নমস্কাৰ প্ৰিয় বন্ধু বান্ধৱীসকল আপোনালোক সকলোকে স্বাগতম জনাইছোঁ আমাৰ ইউটিউব চেনেল আছাম দেইলীলৈ আজি আমি লৈ আহিছোঁ ফেব্ৰুৱাৰী মাহৰ অসমৰ কাৰেণ্ট এফেয়াৰ্চ চ' ভিডিঅ'টো আৰম্ভ কৰোঁ দ্য ফাৰ্ষ্ট কুৱেশ্যন ইজ হোৱাট ইজ দ্য হাইট অফ দ্য মহামৃত্যুঞ্জয় টেম্প'ল ৱৰ্ল্ড লাৰ্জেষ্ট শিৱলিংগ বিশ্বৰ সৰ্ববৃহৎ শিৱলিংগ মহামৃত্যুঞ্জয় মন্দিৰৰ উচ্চতা কিমান আৰু ইয়াৰ কাৰেণ্ট এন্সাৰটো হ'ব ওৱান টুৱেণ্টি ছিক্স ফিট ইয়াৰ লগত জড়িত কেইটামান এডিচনেল ইনফৰ্মেশ্যন আমি জানি লওঁ ইট ইজ কনষ্ট্ৰাক্টেড ইন পুৰণিগোদান নগাঁও ডিষ্ট্ৰিক্ট ইয়াক ক'ত নিৰ্মাণ কৰা হৈছে নগাঁও জিলাৰ পুৰণিগোদানত নিৰ্মাণ কৰা হৈছে দ্য কনষ্ট্ৰাকশ্যন অফ দ্য টেম্প'ল ষ্টাৰ্টেড ইন টু থাউজেণ্ড থ্ৰী উইথ দ্য হেল্প অফ আচাৰ্য ভিঘুগিৰি মহাৰাজ এই মন্দিৰটো দুহেজাৰ তিনি চনত আচাৰ্য ভিঘুগিৰি মহাৰাজৰ সহায়ত আৰম্ভ কৰা হৈছিল নেক্সট কুৱেশ্যনটোলৈ যাওঁ হু হেজ ৰিচিভ ৰণাংগন এৱাৰ্ড টু থাউজেণ্ড টুৱেণ্টি ৰণাংগন বঁটা টু থাউজেণ্ড টুৱেণ্টি কোনে লাভ কৰিছে আৰু ইয়াৰ কাৰেক্ট এন্সাৰটো হ'ব হোমেন বৰগোহাঁই হোমেন বৰগোহাঁইদেৱৰ বিষয়ে কেইটামান আমি কথা জানি থওঁ হোমেন বৰগোহাঁই ৱাজ এৱাৰডেড দ্য নাইনটিন চেভেণ্টি এইট সাহিত্য একাডেমী এৱাৰ্ড ইন আছামিছ লেংগুৱেজ ফৰ ইজ নভেল পিতাপুত্ৰ হোমেন বৰগোহাঁই তেওঁৰ উপন্যাস পিতাপুত্ৰৰ বাবে নাইনটিন চেভেণ্টি এইট চনত সাহিত্য একাডেমী বঁটা লাভ কৰিছিল আৰু তেওঁৰ আত্মজীৱনীখন হৈছে আত্মনোসন্ধান নেক্সট কুৱেশ্যনটোলৈ যাওঁ ৱে ডিড নৰ্থ ইষ্ট ইণ্ডিয়াজ ফাৰ্ষ্ট কাৰ্গিল বিজয় স্মাৰক ইজ বিল উত্তৰ পূব ভাৰতৰ প্ৰথম কাৰ্গিল বিজয় স্মাৰক ক'ত নিৰ্মাণ কৰা হৈছে আৰু ইয়াৰ কাৰেণ্ট এন্সাৰটো হ'ব শিলচৰ কাৰ্গিল বিজয় দিৱস ইজ চেলিব্ৰেটেড অন টুৱেণ্টি ছিক্স জুলাই এভৰি ইয়াৰ ইন অনাৰ অফ দ্য কাৰ্গিল ৱাৰ হিৰোজ কাৰ্গিল বিজয় দিৱস প্ৰত্যেক বছৰে কোন তাৰিখে পালন কৰা হয় টুৱেণ্টি ছিক্স জুলাইত নেক্সট কুৱেশ্যনটোলৈ যাওঁ হু ইজ ইলেক্টেড এজ ছেক্ৰেটেৰী জেনেৰেল অফ বক্সিং ফেডাৰেচন অৱ ইণ্ডিয়া ভাৰতৰ বক্সিং ফেডাৰেচনৰ সচিব হিচাপে কাক নিযুক্ত কৰা হৈছে আৰু ইয়াৰ কাৰেক এন্সাৰটো হ'ব হেমন্ত কলিতা বৰ্তমানৰ বি এফ আইৰ প্ৰেছিডেণ্ট কোন হয় অজয় সিং নেক্সট কুৱেশ্যনটোলৈ যাওঁ হু ইজ দ্য নিউ চেয়াৰমেন অৱ আছাম পাব্লিক ছাৰ্ভিচ কমিশ্যন অসম লোকসেৱা আয়োগৰ নতুন অধ্যক্ষ হিচাপে কাক নিযুক্ত কৰা হৈছে ইয়াৰ কাৰেক্ট এনচাৰটো হ'ব ৰাজীৱ কুমাৰ বৰা এ পি এছ চিৰ বিষয়ে আমি কেইটামান কথা জানি থওঁ এ চি বি এ এ পি এছ চি কোন চনত স্থাপন কৰা হৈছে নাইণ্টিন থাৰ্টি চেভেন নেক্সট কুৱেশ্যনটোলৈ যাওঁ হু হেজ ৰিচিভ অমূল্য কাকতি এৱাৰ্ড টু থাউজেণ্ড টুৱেণ্টি ওৱান অমূল্য কাকতি বঁটা দুহেজাৰ একৈছ চনত কোনে লাভ কৰিছে ধৰণী বান্দিক্য ফ'ক আৰ্টিষ্ট ধৰণী বাণিক্য উইল বি কনফাৰ্ড দ্য স্বভাৱ শিল্পী অমূল্য কাকতি মেম'ৰিয়েল এৱাৰ্ড টু থাউজেণ্ড টুৱেণ্টি ওৱান ফৰ ইজ কণ্ট্ৰিবিউশ্যন টুৱাৰ্ডছ প্ৰম'টিং এণ্ড প্ৰিজাৰ্ভিং দ্য ফ'ক কালচাৰ হেৰিটেজ অৱ দ্যা ষ্টেট ফ্ৰহিজ ৱৰ্ক লোকশিল্পী ধৰণী বাণিক্যই তেওঁৰ কামৰ জৰিয়তে ৰাজ্যখনৰ সংস্কৃতিক ঐতিহ্যৰ প্ৰচাৰ আৰু সংৰক্ষণৰ ক্ষেত্ৰত আগবঢ়োৱা অৱদানৰ বাবে স্বভাৱ শিল্পী অমূল্য কাকতি বঁটা টু থাউজেণ্ড টুৱেণ্টি ওৱান বঁটা লাভ কৰিছে অমূল্য কাকতিৰ বিষয়ে আমি এটা কথা জানি থওঁ অমূল্য কাকতীয়ে নাইনটিন নাইনটি ফাইভ চনত তেওঁৰ ফিল্ম অল এলন ইফ নিদ বি চল্লচিতখনৰ কাৰণে ৰাষ্ট্ৰীয় বঁটা লাভ কৰিছিল নেক্সট কুৱেশ্যনলৈ যাওঁ ৰিচেণ্টলি মান্দাৰিন ডাক হেজ বিন স্পটেড আফটাৰ ওৱান ওৱান এইট ইয়াৰ্ছ ইন হুইচ ৱেটলেণ্ড অফ আছাম শেহতীয়াকৈ মান্দাৰিন হাঁহ এশ ওঠৰ বছৰ পিছত অসমৰ কোনখন বিলত দেখা পোৱা গৈছিল আৰু ইয়াৰ কাৰে কেঞ্চাৰটো হ'ব মাগুৰি মতাপুম ৱেটলেণ্ড আৰু এই ৱেটলেণ্ডখন ক'ত আছে তিনিচুকীয়াত ৰিচেণ্টলি আছু হেজ লেট ফাউণ্ডেশ্যন ষ্ট'ন অফ শ্বহীদ ভৱন ইন হুইচ ডিষ্ট্ৰিক্ট অফ আছাম শেহতীয়াকৈ সদৌ অসম ছাত্ৰ সন্থাই অসমৰ কোনখন জিলাত শ্বহীদ ভৱনৰ আধাৰশিলা স্থাপন কৰিছে আৰু ইয়াৰ কাৰেক এন্সাৰটো হ'ব যোৰহাট আছু কোন চনত প্ৰতিষ্ঠা কৰা হৈছিল নাইনটিন ছিক্সটি চেভেন নেক্সট কুৱেশ্যনটোলৈ যাওঁ হুৱেৰডীত প্ৰাইম মিনিষ্টাৰ নৰেন্দ্ৰ মোদী লেট ফাউণ্ডেশ্যন অফ টু মেডিকেল কলেজেছ শেহতীয়াকৈ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে দুখন চিকিৎসা মহাবিদ্যালয় আধাৰিলা নিৰ্মাণ কৰিছে আৰু সেই দুখন হৈছে বিশ্বনাথ আৰু চৰাইদেউত নেক্সট কুৱেশ্যনটো যাওঁ হুৱেৰডিত ফাৰ্ষ্ট হেলিপড অফ আছাম বিং ইনোগ্ৰেটেড বাই চিফ মিনিষ্টাৰ অফ আছাম অসমৰ মুখ্যমন্ত্ৰীয়ে অসমৰ প্ৰথম হেলিপড ক'ড উদ্বোধন কৰে ইয়াৰ কাৰেক কেঞ্চাৰটো হ'ব মাজুলীৰ কেৰেলা গাঁৱত নেক্সট কুৱেশ্যনটোলৈ যাওঁ হু হেজ বিন এৱাৰ্ডেড বাই অৰুণাচল ৰত্ন বস্তুমছলি মৰণোত্তৰভাৱে অৰুণাচল ৰত্নৰ দ্বাৰা কাক পুৰস্কৃত কৰা হৈছে ইয়াৰ কাৰেক কেঞ্চাৰটো হ'ব মাছ খাটিং অৰুণাচল প্ৰদেশৰ কথা আমি কেইটামান কথা জানি থওঁ অৰুণাচল প্ৰদেশৰ কেপিটেল হৈছে ইটানগৰ আৰু অৰুণাচল প্ৰদেশৰ বৰ্তমানৰ মুখ্যমন্ত্ৰী পেমা খাণ্ডু নেক্সট কুৱেশ্যনলৈ যাওঁ ৰিচেণ্টলি ৱুৱেডিট চন্দ্ৰমোহন পাটোৱাৰী লেট ফাউণ্ডেশ্যন ষ্ট'ন অফ এ টি পাৰ্ক হুইচ উইল বি ছেটআ আপ এজ পাৰ দ্য মডেল অফ ডুবাই টি পাৰ্ক শেহতীয়াকৈ চন্দ্ৰমোহন পাটোৱাৰী এখন চাহ বাগিচাৰ আধাৰশিলা স্থাপন কৰিছিল যিটো ডুবাই চাহ উদ্যানৰ মডেল অনুসৰি স্থাপন কৰা হ'ব আৰু ইয়াৰ কাৰেক এন্সাৰটো হ'ব ছয়গাঁও চন্দ্ৰমোহন পাটোৱাৰী আণ্ডাৰত কি মিনিষ্ট্ৰি আছে মিনিষ্ট্ৰি অফ ট্ৰান্সপ'ৰ্ট ইণ্ডাষ্ট্ৰী এণ্ড কমাৰ্চ নেক্সট কুৱেশ্যনটোলৈ যাওঁ হুই হোৱাট ইজ দ্য নেম অফ আছাম চাইণ্টিষ্ট এণ্ড আৰ্টিষ্ট হু ফাইণ্ডছ এ প্লেচ ইন ফ'ৰ্ভচ ইণ্ডিয়াছ থাৰ্টি আণ্ডাৰ থাৰ্টি লিজ ত্ৰিছ বছৰ তলত ফৰ্ভচ ইণ্ডিয়া থাৰ্টিত স্থান লাভ কৰা অসমৰ বিজ্ঞানী তথা শিল্পীগৰাকীৰ নাম কি আৰু ইয়াৰ কাৰেক্ট এন্সাৰটো হ'ব প্ৰিয়ংকা দাস ৰাজ কাকতি নেক্সট কুৱেশ্যনটোলৈ যাওঁ উৰিয়া ফেষ্টিভেল ইজ চেলিব্ৰেটেড ইন হুইজ ষ্টেট অফ নৰ্থ ইষ্ট ইণ্ডিয়া উত্তৰ পূব ভাৰতৰ কোনখন ৰাজ্যত উৰিয়া ফেষ্টিভেল উদযাপন কৰা হয় আৰু ইয়াক এন্সাৰটো হ'ব অৰুণাচল প্ৰদেশ ইট ইজ চেলিব্ৰেটেড বাই ৱাংকোভ ট্ৰাইব আৰু উৰিয়া ফেষ্টিভেল কোনটো জন জাতিয়ে উদযাপন কৰে ৱাংকো জনজাতিয়ে নেক্সট কুৱেশ্যনলৈ যাওঁ ৰিচেণ্টলি প্ৰাইম মিনিষ্টাৰ অফ ইণ্ডিয়া হেজ ইনগ্ৰেটেড হুইচ ইঞ্জিনিয়াৰিং কলেজ শেহতীয়াকৈ ভাৰতৰ প্ৰধানমন্ত্ৰীয়ে কোনখন অভিযান্ত্ৰিক কলেজ উদ্বোধন কৰে ইয়াৰ কাৰেক্ট এন্সাৰটো হ'ব ধেমাজি ইঞ্জিনিয়াৰিং কলেজ অন দ্য চেইম ডে প্ৰাইম মিনিষ্টাৰ অলছ' লেট ফাউণ্ডেশ্যন ষ্ট'ন অফ ছোৱালকুছি ইঞ্জিনিয়াৰিং কলেজ আৰু একেদিনাই প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে শুৱালকুছি অভিযান্ত্ৰিক কলেজৰ আধাৰশিলা স্থাপন কৰে নেক্সট কুৱেশ্যনটোলৈ যাওঁ হুইজ স্পৰ্টছ পাৰ্চন ফ্ৰম আছাম এপইণ্টেড এজ ডি এছ পি ইন আছাম পুলিচ অসমৰ কোনজন খেলুৱৈ অসম আৰক্ষীত ডি এছ পি হিচাপে নিযুক্ত কৰা হৈছে ইয়াৰ কাৰেক্ট এন্সাৰটো হ'ব হিমা দাস হিমা দাসৰ বিষয়ে আমি কেইটামান কথা জানি থওঁ হিমা দাস ইজ দ্য ফাৰ্ষ্ট ইণ্ডিয়ান এথলিটি টু উইন এ গ'ল্ড মেডেল ইন এ ট্ৰেক ইভেণ্ট এট দ্য আই এ এফ ৱৰ্ল্ড আণ্ডাৰ টুৱেণ্টিন চেম্পিয়নশ্বিপ হেল ইন ফিনলেণ্ড ফিনলেণ্ডত অনুষ্ঠিত হোৱা আই এ এ এফ আণ্ডাৰ টুৱেণ্টিন চেম্পিয়নশ্বিপত হিমা দাসে অসম ভাৰতৰ হৈ সোণৰ পদক লাভ কৰিছিল হিমা দাস মন অৰ্জুন এৱাৰ্ড ইন টু থাউজেণ্ড টুৱেণ্টি টু থাউজেণ্ড এইটিন চৰি হিমা দাসে দুহেজাৰ ওঠৰ চনত অৰ্জুন বঁটা লাভ কৰিছিল নেক্সট কুৱেশ্যনটোলৈ যাওঁ নেম দ্য টু ষ্টেচন বিটুইন হুইজ ইলেক্ট্ৰিক ট্ৰেইন ইঞ্জিন ৰেন ইন আছাম ফৰ দ্য ফাৰ্ষ্ট টাইম অসমত প্ৰথমবাৰৰ বাবে বৈদ্যুতিক ৰেল ইঞ্জিন চলা দুটা ষ্টেচনৰ নাম হৈছে বঙাইগাঁও টু চৌৰুকেটা আজিলৈ ভিডিঅ'টো ইমানতে সমাপ্ত হ'ল ধন্যবাদ থেংক ইউ